নমস্কাৰ, মই নমিতা গগৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ নমিতা ভ্লগ এণ্ড টেষ্ট চেনেলটিলৈ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে, মোৰো ভালেই। আজি দেখাবলৈ লৈছোঁ ব্ৰইলাৰ মাংস কেনেকৈ বনালোঁ, সেয়া দেখাবলৈ লৈছোঁ। আপোনালোকে চাব, ভাল লাগিলে লাইক কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। যদিহে প্ৰথমকৈ ভিডিঅ'টো চাইছে কোন প্ৰথমবাৰৰ বাবে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বলক তেতিয়া কেনেকৈ বনালোঁ চাওঁ। এয়া তেল পকিলে হোৱাৰ পিছত পিঁয়াজ দিলোঁ, পিঁয়াজখিনি ৰঙা হ'বলৈ দিব। এয়া ৰঙা হৈ যায় তাৰপিছত হালধি দিছোঁ আৰু মছলা নিমখ আন্দাজমতে দি দিব। ব্ৰইলাৰ মাংস এয়া দি দিছোঁ, তাৰপিছত ভালদৰে লৰাই দিছোঁ। অলপ এনেদৰে থাকিবলৈ দিব, আকৌ লৰাই দিব 5 মিনিটমানৰ পিছত। এতিয়া আলুগুটি দি দিছোঁ এয়া। আলুগুটি দি আকৌ লৰাই দিম। অলপ দেৰি কাৰণে ঢাকনখন দি দিছোঁ। তাৰপিছত এয়া এইফালে মানুহজনে বনাই আছে কলিজা আৰু আমঠু অকল, সেয়া ভাজি ইয়াত আলু চালু একো দিয়া হোৱা নাই। ব্ৰইলাৰ মাংস কোনে কোনে খাই ভাল পায় জনাবচোন। অকণমান দেৰি কাৰণে এনেকৈ সিজিবলৈ থৈ দিম। অলপ দেৰি হ'ল 10 মিনিটমান। এয়া কলিজা আৰু আমঠুৰ সিজি হৈছে। এইখন খাবলৈ ৰেডি হৈ গৈছে আৰু অলপ বাকী। এয়া অলপ জলকীয়া খুন্দি দিয়া হৈছে, অলপ জ্বলা হ'ব এইখন। লাগি ধৰিলে অকণমান এনেকৈ লৰাই দিব। এইবাৰ আকৌ এইখন ভাজিলে যাব লাগিব। এতিয়া ইয়াত আলুগুটি দি থোৱা আছিলে, ইয়াৰ আধা সিজা হৈছে। এতিয়া বিলাহী দিম। এয়া বিলাহী দি দিছোঁ। অলপ দেৰি লৰাই দিম। এয়া অলপ পানী, গৰম পানী দি দিছোঁ। এয়া এয়া সিজিবলৈ থ'ম 15-20 মিনিটৰ পিছত এয়া হৈ গৈছে।
ভিডিওটোৰ ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।